सीता जोगे जोगे होय तुम्हारे अस्त्र हरण खोखी खोखी मरण जातना तुमी तो जीत पाल करा महा महा महारथी जुजारु जीवन ममता ইমান ভাল ল'ৰা এজনৰ লগত তোমাৰ বিয়া হবলৈ ওলাইছে মোৰ ল'ৰাৰ কৃপাত তেখেতৰ টেনপতি যেতিয়া ঘৰলৈ লৈ আহিছিল আমি কোনেও চিনিব পৰা নাছিলো জনে উপযুক্ত শাস্তি পাওক ডাঙৰ কথা এটা হৈছে কি কথা ৰণদীপ বৰদলৈ ও আচ্ছা ৰণদীপ বৰদলৈ নেগুৰত ধৰি ধৰি আপুনি কিন্তু কম টকা উপাৰ্জন কৰা নাই চুপ ৰণদীপ ঢুকুৱা নাই সি এতিয়াও জীয়াই আছে কি অ আমি খবৰ উলিয়াব লাগে ক'ত আছে ৰণদীপ বৰদলৈ আপোনাৰ তাত কি প্ৰমাণ আছে যে ৰণদীপ বৰদলৈ জীয়াই আছে মোক কি পগলা কুকুৰে কামুৰিছে নে মোৰ মগজুৰ বিসংগতি ঘটিছে হে এয়াই সত্য যে ৰণদীপ বৰদলৈ জীয়াই আছে মোক মাত্ৰ খবৰ উলিয়াই দিব লাগে সি ক'ত আছে সি যদি জীয়াই আছে তেন্তে এই মৃত্যুৰ অভিনয় কি আৰু যদি মৃত্যু অভিনয় কৰিছে তেনেহ'লে ইয়াৰ কাৰণ কি মোক সকলো খবৰ লাগে মোক সকলো খবৰ লাগে জিলমিল বা জিলমিল তুমি দেখোন যাবলৈ ৰেডি অ আজি মোক আইতাই ৰেডি কৰি দিছে দেখিছা তোমাৰ আইতাই তোমাক কিমান মৰম কৰে কিবা খাবা নেকি মা না আজি দিনটো ইমান বস্তু খাইছো এটা খাবলৈ মন নাই
তোমার গাটো বেয়া লাগি আছে নেকি মা নাই দেউতা আহি গৈছে নহয় সব বেমার গায়েব হৈ গল মা আমি কোন কোন যাম পুরিবলে তুমি দেউতা আর ককা ককা কিয় তুমি বলা না মা মই না যাও দি বেলেগ দিন যাম হব তুমি কেতিয়া নজোৱা আমাৰ লগত ফুৰিব সদায় দেউতা আৰু ময়ে গৈ থাকো আজি মই অফিচৰ পৰা সোনকালে আহিম তোমাৰ স্কুল ছুটিৰ পাছতে কিয় আমি আজি ফুৰিবলৈ যাম মই কিন্তু পিজ্জা খাম দে ঠিক আছে তুমি যি খাব বিচাৰ তাকে খাবা ভালে হ'ল দিও আমি ফুৰিবলৈ যাম আপোনাৰ লগত মোৰ অকণমান কথাও আছে মই আৰু জিলমিলে ফুৰিবলৈ যাম তুমি কিয় যাব লাগে তুমি ঘৰত থাকা মা তোমাৰ দেউতাই দেখোন মোক লৈ যাব নিবিচাৰে তোমাকহে নিয়ে ফুৰাবলৈ এবাৰ মই দেউতাক কম দিয়া চাবাচোন মোৰ কথা দেউতাই শুনিবই হ'ব দিয়া চখিন মানুহ দেই ৰণদীপ ইমান দামী দামী পাৰফিউম আকৌ কি হ'ল গৈ আছো ৰ ঐ মই কি শুনিছো তোৰ কথা এটা শুনিছো যে কি তোক বোলে সেই ময়ূৰে এৰি থৈ গ'ল বহুত সপোন দেখিছিলিচোন তই তাইৰ লগত জীৱনে মৰণে শয়নে সপোনে কেৱল ময়ূৰীহে আছিলে এতিয়া ময়ূৰী অবিহনে আমাৰ ৰিয়ানৰ ভৱিষ্যত কি হ'ব শুন এজনী ছোৱালীয়ে এৰি থৈ গ'লে কি মই দুখ কৰি থাকিম বুলি ভাবিছ নেকি হে ভগৱানে মোৰ দৰে ল'ৰাটোৰ লগত অন্যায় নকৰে এজনী গৈছে আন এজনী আহিব হ'ব হ'ব দে ঠিক আছে দে শুনচোন তই বাৰু ময়ূৰীতকৈ ভাল ছোৱালী পাবিনে বেছি নাহাঁহিবি লাজ পাবি কিবা নতুন আপডেট গৈছিলো পাঞ্চালীক লগ ধৰিবলৈ পাঠক কাম কিমান দূৰ আগবাঢ়িলে পাত্তাই নিদিলে মোক তাই আৰু পাত্তা দিয়াটো দূৰৰে কথা ঘূৰিয়ে নাছিলে তাই আমাৰ ওচৰত ব্ৰহ্মাস্ত্ৰ পথ থাকোঁতে তুমি কিয় চিন্তা কৰিছা ব্ৰহ্মাস্ত্ৰ এনেকুৱা এবিধ অস্ত্ৰ যাৰ শক্তি তুমি কল্পনা কৰিব নোৱাৰা ইমান চাছপেঞ্চ যি নাথাকিবচোন কওক না ৰণদীপৰ অন্তিম ইচ্ছা গতিকে এতিয়া আৰু তুমি পাঞ্চালীৰ লগত প্ৰেম প্ৰীতি কৰাৰ কোনো প্ৰয়োজন নাই নহয় মানে বিয়াখন হ'বই যেতিয়া নে ভাবিছিলো অকণমান কথা পাতিম আৰু তেনেকুৱা আৰু না যি কৰা বিয়াৰ পাছত কৰিবা এতিয়া ৰমিঅ' হ'বলৈ গৈ মোৰ প্লানিংবোৰ ধ্বংস নকৰিবা বুজিছা কি হ'ল গাড়ীৰ চাবিপাত হেৰাল নেকি নহয় হাতত এইটো আছিল খুদ গ'ল কি মানুহে আপুনি আজিকালি চোৰে চাবি নোহোৱাকৈ গাড়ী লৈ যায় আপুনি চাবিপাতকে হেৰুৱাই পেলালে চোৰৰ সুবিধা হোৱাকৈ বস্তুবোৰ নথব এইপাত নহয় জানো আপোনাৰ গাড়ী চাবি তুমি ক'ত পালা এইবোৰকে কয় আৰ্ট এই সাধাৰণ মানুহে নোৱাৰা কাম মোৰ দৰে আৰ্টিষ্ট এজনে পাৰে আছে আছে পাৰ্চ চাৰ্চ চব ঠিক ঠাক আছে এটকাও হৰণ ভগন হোৱা নাই মই জাষ্ট মোৰ টেলেণ্টটোহে শ্ব' কৰিলোঁ আপোনাৰ নাজানো আৰু কাৰ পাল্লাত পৰিলোঁ পাঞ্চালী কি কৰি আছ
এনেই কাপোৰখিনি জাপি আছিলো। মানে তই সেই ল'ৰাজনৰ লগত বেছিকৈ কথা পাত নেকি? সেই ল'ৰাজন মানে কোন? ৰক্ষা, মোৰ যে বৰ ভয় লাগিছিল জানেনে? এটা কথা কি জানা অম্বিকা, ল'ৰাজন যেনেকৈ নহওক কিয় সি কিন্তু জিলমিলৰ লগত বৰ ভালকৈ কথা পাতিছে, তাৰ বাহিৰেনো আমাক আৰু কি লাগে? জিলমিল আহা আকৌ। পাঞ্চালী, কি কৰি আছ? এনেই কাপোৰখিনি জাপি আছিলো। বা, আজি জিলমিলৰ বাবে কি ৰান্ধিম? অ', দেউতাই শিঙি মাছ আনি থৈছে নহয়, তাৰে কিবা এটা ৰান্ধিম। তোক এটা কথা কওঁ, বেয়া নাপাবি। কি কথা বা? মানে তই সেই ল'ৰাজনৰ লগত বেছিকৈ কথা পাত নেকি? সেই ল'ৰাজন মানে কোন? ৰিয়ান। মইতো তাক নেমাতোৱে, সিহে নিজে নিজে আহি বকিবলৈ লয়। মোৰো খং উঠি যায়, খঙতে কিবাকিবি ময়ো কৈ দিওঁ। জানো কি বুলি ভাবে নিজকে? একেবাৰে চিনেমাৰ হিৰোদৰ ডাইলগ মাৰি কথা কয়। তই তাৰ লগত কথা নাপাতিবি। মানে ল'ৰাজন ভাল নহয় যে, সেইবাবে কথাটো মায়ে মোক ক'বলৈ দিছিলে যে পাঞ্চালীক সেই ল'ৰাজনৰ লগত বেছিকৈ কথা পাতিবলৈ নিদিবা। তোৰ ভালৰ বাবে কৈছে দেচোন। হ'ব দেবা, মই কথা নেপাতো। কিন্তু এটা কথা, কি? সি যদি মোৰ ওপৰত বেছি কথা ক'বলৈ লয় নহয়, মই ঘুচা চুচা মাৰি দিম তাক। কৈ দিলোঁ তোক। হ'ব দে। আপোনালোক আহি পালে? হেৰা, জিলমিল ক'ত? ক'ত থাকিব আৰু, আছে ৰিয়ানৰ লগতে। সিটো জিলমিলৰ সন্মুখত একো উল্টা পুল্টা কাম কৰা নাই? নাই নাই, চব ঠিকে আছে। আজি জিলমিলে ফুৰিবলৈ পাই বৰ ভাল পাইছে জানা। ৰক্ষা, মোৰ যে বৰ ভয় লাগিছিল জানেনে? এটা কথা কি জানা অম্বিকা, ল'ৰাজন যেনেকৈ নহওক কিয় সি কিন্তু জিলমিলৰ লগত বৰ ভালকৈ কথা পাতিছে, তাৰ বাহিৰেনো আমাক আৰু কি লাগে? আৰু জিলমিলৰো অকণো সন্দেহ হোৱা নাই যে সি তাইৰ দেউতাক নহয়। তাকেতো মই ভাবিছিলো, আজিকালি সৰু ল'ৰা ছোৱালীবোৰ যিহে স্মাৰ্ট হৈছে, তৎক্ষণাত ধৰি পেলাব লাগিছিল। জিলমিলৰ বা কি হ'ল? তাই মাকক প্ৰশ্ন কৰিছিল, কিন্তু মাকে তাইক বুজালে যে এক্সিডেণ্টৰ পাছত মানুহ সলনি হয়, সেইবাবেই হয়তো তাই বিশ্বাস কৰিছে। অ', সেইটোহে কাৰণ নেকি? সেইটোৱেই চাগে। পাঞ্চালী, কি কৰি আছা? তুমি ছোৱালীজনী বৰ কৰ্মী, কিবা নহয় কিবা কাম কৰিয়ে থাকা। আচ্ছা,
আজি পাঞ্চালীয়ে মনোবধ ৰাখিছে। তোমাৰ বাবে আনিছো, তুমি চকলেটকে ভাল পোৱা নহয়? মোৰ দেউতা মই সৰুতে ঢুকাই গ'ল, আনপিনে মা আৰু কেঞ্চাৰ, তেনেকৈ মই এই কামত সোমাই পৰিলোঁ। এতিয়া মাৰ চিকিৎসা, ভনীকেইজনী পঢ়া শুনা, আজি প্ৰথমবাৰৰ বাবে দেউতাৰ বাহিৰে মোক আন কোনোবাই মোৰ ভালপোৱা বস্তু এটা আনি দিছে। মই জানো তুমি মোক কিয় পাত্তা দিয়া নাই। মই বেয়া মানুহ যে সেইবাবে ন, কি জানা, মানুহ পৰিস্থিতিৰ দাগ। মোৰ দেউতা মই সৰুতে ঢুকাই গ'ল, আনপিনে মা আৰু কেঞ্চাৰ, কি কৰোঁ মই, ঘৰতেই আছে মোৰ তিনিজনী ভণ্টি। সেই সময়ত মোৰ বাবে এটাই দৰকাৰী কথা আছিল যে কিবাকৈ পইচা উপাৰ্জন কৰিব লাগে, মাৰ চিকিৎসা কৰিব লাগে আৰু ভনীকেইজনীক পঢ়াব লাগে। তেনেকৈ মই এই কামত সোমাই পৰিলোঁ। এতিয়া মাৰ চিকিৎসা, ভনীকেইজনী পঢ়া শুনা, সকলো দায়িত্ব মই ল'ব পাৰিছোঁ। মোৰ সৰু ভণ্টিজনীৰ জন্মতে কিডনী দুটা বেয়া, তাইৰ চিকিৎসাৰ নামত মাহত কিমান টকা খৰচ হয় তুমি জানা? পইচাৰে জীয়াই ৰাখিছোঁ তাইক, নহ'লে কেতিয়াবাই তাইক এৰুৱালো হয়। আজি প্ৰথমবাৰৰ বাবে দেউতাৰ বাহিৰে মোক আন কোনোবাই মোৰ ভালপোৱা বস্তু এটা আনি দিছে। নাজানো মনটো কিবা ভাল লাগি গ'ল। তোমাৰ বাবে আনিছোঁ, তুমি চকলেটকৈ ভাল পোৱা নহয়?
হয়তো মানুহৰ স্বভাৱেই চাগে এনেকুৱা, আনৰ পৰা গুৰুত্ব পালে ভাল লাগে। পাঞ্চালী, ও পাঞ্চালী, পাঞ্চালী ও দেউতা আহিলা? অ, এইটো ল। কি কি আনিলা? কি আনিলো? সৰু মাছ আনিছো আদাৰে বনাবি দেই, আৰু তই চাহপাত নাই বুলি কৈছিলি নহয়, সেয়াও আনিছো, আৰু এই পাচলি ধৰ, অমিতা, পটল, আলু, পিঁয়াজ, সেইবোৰ আনিছো আৰু। ল নল, কিয়? এটা কথা কওঁ, দুটা কোৱা, কিন্তু পপকৰ্ণ নিবিচাৰিবা। বা ঝিলমিলে কি কৰি আছে? অলপ হৈছে ৰ। কিবা খালেনে? ক'ত খাব, বাহিৰত ককাহঁতৰ লগত খাই আহিছে আকৌ। মোৰ দেউতা সৰুতে ঢুকাল, মাৰো কেঞ্চাৰ, আৰু মোৰ ভনী হ'ল তিনিজনী। কাৰ লগত কথা পাতি আছিল? অফিচাৰ ফোন। আৰে সেইটোৱেতো মোৰ কাম, আৰু মই মোৰ কামক লৈ বহুত চিৰিয়াছ। পাঞ্চালীও অকণমান বেগাই খোজ দে, দেউতাৰ ঘৰ পোৱাৰ আগতে আমি গৈ ঘৰ পাবগৈ লাগিব নহয়। পাঞ্চালী